আমার সঙ্গে বর্তমান উপস্থিত আছে আন্তরাষ্ট্রীয় খ্যাতি সম্পন্ন দৌড়বিদ ঢিং এক্সপ্রেস হিমা দাস। আর হিমা দাসে আজি এই আজি অসম সরকারে যে বিশেষ গ্রহণ করেছে এই আজি উপস্থিত হয়েছে, হিমা দাসের আজি অনুভব অনুভবটো সচাই বহুত ভাল, কারণ আগতে এনে ধরনের কেতিয়াও মানে এনেকুৱা পলিসি হোক বা এনেকুৱা প্রচেষ্টা কেতিয়াও নাছিল মানে নাই। তো এইটো এইখন সরকারে তেওঁলোকক খলাক লব লাগিব আর এনে ধরনের প্রচেষ্টা হাতত লৈছে, যি আমার তাহানিতেই যি খেলুৱৈ আমাক অসমখন ইমান দূৰলৈ লৈ গৈছিল খেলৰ ক্ষেত্রে তেওঁলোকক সন্মান জনাইছে, তার লগতে সকলকে চিনাকি করাই দিছে। সেইখিনি দেখি এজগৰাকী খেলুৱৈ হিচাপে খুব আনন্দিত হৈছোঁ। মই নাজানো স্পোর্টসৰ কেনেকুৱা ধৰণৰ কি বৰ্তমান সময়ত আছে নেকি, নাই আমি আজিলৈকে ইমানখিনি পালোহি আজিৰ দিনত, লগতে মানে গভৰ্ণমেণ্ট ছাপোৰ্ট এণ্ড ফেডাৰেশ্যনে ইমান ছাপোৰ্ট কৰে, নিজৰ ল'ৰা ছোৱালীৰ নিচিনা কেয়াৰ কৰি ৰাখে। সো এগৰাকী খেলুৱৈৰ কাৰণে আগবাঢ়ি যাবলৈ লগতে দেশখনৰ নাম কৰিবলৈ সমানে তেওঁলোকে প্ৰচেষ্টা মানে কৰে। সো সেইকাৰণে এই বছৰ অলিম্পিকত ইমানটা মেডেল আহিছে আমাৰ ভাৰতবৰ্ষলৈ। সেইটো মই নাজানো আমি আদৰ্শ নে কিবা, কিন্তু এটা কথা জানো যে মানে নিজ খেলৰ ক্ষেত্ৰত আগতে প্ৰথমতে ভাবিছিলোঁ যে এনেই খেলিম, তাৰপিছত খেলত যে এনেকুৱা এটা কেৰিয়াৰ গঢ়িব পাৰি খেলৰ জৰিয়তে, সেই কথাটো নৱপ্ৰজন্মখিনিয়ে চাব পাৰে যে খেলটোৱে যদি ভাল খেলুৱৈ হয়, চবেতো খেলুৱৈ হ'ব নোৱাৰে, যদি ভাল খেলুৱৈ হ'ব বুলি ভাবে তেনেহ'লে মাক দেউতাকো ছাপোৰ্ট লাগিব, লগতে মানে বেলেগ সকলো ছাপোৰ্ট লাগিব। তেনেধৰণে আহিলে নিশ্চয় মানে আমার খেলৰ জগতত এটা নিজ কেৰিয়াৰ হিচাপে গঢ়িব পাৰে। হিমা দাসৰ নেক্সট টার্গেট কি এতিয়া, হিমা দাস আসলে কিহত ব্যস্ত আৰু নেক্সট গেম কি কি আছে হিমা দাসৰ? মই এতিয়া কৈ নিদো, যেহেতু আগতো আগতে অলিম্পিকটো গৈছে আৰু এতিয়া সকলোখিনি মানে ৰেষ্টত আছে, যেহেতু কেম্পটো আৰম্ভ হোৱা নাইকিয়া, নেক্সট মান্থ বা নেক্সট ছেকেণ্ড মান্থৰ পৰা কেম্পটো ষ্টাৰ্ট হ'ব। সো এবাৰ গ'লেও নহ'ব অসমলৈ, কিমান দিন হয় সেইটো মই নাজানো, কিন্তু এবাৰ বহুত দীঘলীয়া হ'ব, কাৰণ কৰোণা টাইমত আমি ভালকৈ ট্ৰেইনিং কৰিব পৰা নাছিলোঁ, কিন্তু আমি যথেষ্টখিনি কৰিছিলোঁ ট্ৰেইনিং ভিতৰত থাকি, বাট আমি আউট অফ কাণ্ট্ৰি যিটো ৱেডাৰৰ লগত কৰিব লাগে সেই ৱেডাৰটো মিছ কৰিছিলোঁ যোৱাবাৰ। কিন্তু এবাৰ সেই প্লেনিং মতে ফেডাৰেশ্যনে কৰিব যাতে ৰাছিয়াতে হওক বা ইউৰোপিয়ান কাণ্ট্ৰি যি সেইখিনিত ট্ৰেইনিং কৰিবলৈ যোৱা সম্ভাৱনাটো আছে, যদিহে থাৰ্ড ফেজটো নাহে কৰোণা, নহ'লে এইবছৰ পাতিয়ালাতে আকৌ ত্ৰিবান্দ্ৰম ইণ্ডিয়াতে কৰিব লাগিব। আঘাততো আক্ৰান্ত হৈ আছিল, আপোনাৰ আঘাত হৈছিল, আপুনি সেইকাৰণে অলিম্পিকত যাৰ কাৰণে আপুনি প্ৰতিনিধিত্ব কৰিব নোৱাৰিলে, আপুনি এতিয়া কেনেকুৱা, হিমা দাসৰ স্বাস্থ্য কেনেকুৱা, কামবেক আহি আছোঁ, কামবেক হৈ আছে, এইটো সকলোৰে পাৰ্ট হেৰি হয়, ময়ো নাজানিছিলোঁ মানে নাভাবিছিলোঁ যে এনেকুৱা হ'ব বুলি, বাট মই কনফিডেণ্ট আছিলোঁ তেতিয়া সেইটো সময়ত আৰু খুব ভাল পাৰফৰ্মেঞ্চ দি আছিলোঁ সেইটো সময়ত। 0.08 ছেকেণ্ডৰ কাৰণে মই প্ৰথম দিনাখন অলপ ড্ৰপ হ'ল, তাৰপিছত আকৌ হেমষ্ট্ৰিং এইটো সবৰে লাগে, এইটো এটা পাৰ্ট অফ মানে ৰানিং বুলি ক'ব পাৰি, একো নকওঁ, এইটো পাব্লিক ভিউটো লাগিবই। মোৰতো মই সেইবিলাকত ধ্যান ইমান নিদিওঁ, কাৰণ মই মোৰ ক্ষেত্ৰতো মই জানো বেলেগেতো নাজানিব, থাকে নেকি এইবিলাক কাৰণে বেছিকৈ ছাপোৰ্ট নহয়, পাব্লিক ভিউটো লাগিব, আগতে আছিলোঁ এতিয়া নাই, আগত আজিৰ পৰা দুবছৰ আগতে কিবা এটা হ'লে মোৰ বেছি মানে হেৰি লাগে, মা দেউতাহঁতে টিভিত কিবা এটা ওলালে তেতিয়া কয় টিভিত পাইছিলোঁ এনেকৈ, চ' সেই বস্তুটো আঘাত কৰিছিল, কিন্তু এতিয়া নালাগে, এতিয়া মা দেউতাহঁতেও জানে। খেলুৱৈসকলক কিবা ক'ব নেকি আপুনি? নকওঁ, তেওঁলোকৰ আশীৰ্বাদ আছে, তেওঁলোকৰ আশীৰ্বাদ, চ' চবকে বেলেগে ক'ব নাপায় একচুৱেলি, চ' সেইবিলাক দেখি পেলাইও মানে কিবা এটা শিকিব পৰা যায়, কাৰ কি মানসিকতা মইতো নাজানো। হ'ব পাৰে, আমি আৱেগিক অসমীয়া, আমি সকলো আৱেগিক, আৱেগিকে বহুতে কিবাখিনি ক'ব পাৰে, বাট ষ্টিল চবেই ভাল মৰম কৰে, সকলোৱে আশীৰ্বাদ দিয়ে, আশীৰ্বাদৰ কাৰণে মই এইখিনি। আপুনি শেষ কৰিম, আপোনাৰ অসম চৰকাৰে আপোনাক নিজে এটা দায়িত্ব দিছে, এই দায়িত্বটো আপুনি কেনেদৰে এতিয়া পালন কৰিছে, দায়িত্বটো কেনেদৰে পালন কৰি লৈ গৈ আছে? সেইটো এটা স্বীকৃতিয়ে আৰু সেইটো আমি একো কৰিবলগীয়া নহয়, আমাৰ নিজৰ ক্ষেত্ৰতে থাকিলেই হৈছে, বাকী
যেতিয়া ৰিটায়ার্ড হম খেলৰ পৰা তাৰপিছত বেলেগ কথা কিন্তু বৰ্তমান সময় একো নাই নিজৰ খেলৰ মানে ৰিহেবত ব্যস্ত হৈ আছো পৰিকল্পনা তেনেকৈ থাকিব লাগে মানুহ সেইটো চব আগতে প্ৰকাশ কৰি দিয়াটো ভুল মই গ'ল নহয় মই টাইম টাইম অফ টাইমহে মোৰ মেইন বস্তুটো গ'লটোতো চবেই গ'ল গ'ল্ডকে লাগে সময় ভাল থাকিলে ভাল সময় বেয়া থাকিলে বেয়া চব সময়ৰ পিছত দৌৰি আছোঁ ভাল দিন আহিব আকৌ সেইটো কাৰণে কওঁ মাৰ্কেটত আহি আছোঁ বুলি বাট এনিৱে সেইটো কথাবিলাক সেইটো মই নাজানো পাব্লিক ভিউ ল'ব লাগিব সেইটো মই আগতে কৈছোঁ বাট মৰম আছে মৰম আছে সেইখিনি থেংক ইউ এয়া আছিল খ্যাতি সম্পন্ন দৌৰবিদ হিমা দাস আৰু হিমা দাসে কৈ গ'ল তেওঁ আচলতে কেনেদৰে এতিয়া বৰ্তমান নিজৰ খেলসমূহ আগবঢ়াই নিছে আৰু আজিৰ এই বিশেষ দিনটোত তেওঁ আচলতে খুবেই সুখী অনুভৱ কৰিছে যে অসম চৰকাৰক তেওঁ ধন্যবাদ জ্ঞাপন কৰিছে গুৱাহাটী কলাক্ষেত্ৰৰ পৰা কেমেৰা পাৰ্চন ভূপেন ৰাজবংশীৰ সৈতে মই শান্তনু শইকীয়া ND24আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত